মই একদম ডিসি দৰঙাং মই কৈ দিছো যদি মই সিপাজাৰৰ পৰা নেক্সট টাইম ৰিলিফৰ কমপ্লেইন পাওঁ এটো কিন্তু আই উইল টেক এ ভেৰি ভেৰি ষ্ট্ৰং একচন আপোনাক অফিচাৰ লাগে আপুনি নীৰজ আছে লাগিলে চাৰিজন পাঁচজন ছয়জন দহজন যি অফিচাৰ লাগে লৈ যাওক কিন্তু মই মানুহক তাৰে ৰিপৰ্ট আৰু ৰিকুইজিশ্যনৰ বলি হ'বৰ কাৰণে এৰি দিব নোৱাৰোঁ কালি পুলিচে পুলিচৰ লগত মাৰপিট লাগিছে মানুহৰ পুলিচৰ কাম নেকি বানপানীত এফেক্ট হোৱা মানুহৰ গাত হাত তোলা এইটো এইটো চাই লওক কালি লেঙা কৰোৱাত মানুহৰ লগত পুলিচৰ হাতাহাতি হৈছে জাষ্ট ফৰ চাম কিলোগ্ৰাম অফ ৰাইচ এইটোতো কোনো এইটো কোনোতো দৰকাৰী কথা নহয় হ'ব পাৰে কোনোবা মানুহে আউট অফ ইমোশ্যন আউট অফ ডেট কোনোবা এৰিয়াত মানুহে অলপমান জানে যে অকণমান আমি এগ্ৰেছিভ নহ'লে আমাৰ মানুহে গাঁওবুঢ়াৰ ৰিপৰ্ট ল'ব অল গাঁওবুঢ়াজ আৰ অলছ' নট ফেয়াৰ তিনিজন তিনিজন চাৰিজন চাৰিজন ছিলেক্টেড কেণ্ডিডেট আহে তাৰ পৰা এজনক ছিলেক্ট কৰে গাঁৱৰ মানুহে তিনিটা গ্ৰুপ হয় তিনিজন গাঁওবুঢ়াৰ কাৰণে যিজনে এজনক গাঁওবুঢ়া হোৱাৰ ক্ষেত্ৰত ছাপৰ্ট নকৰে সেই মানুহজনে বাকী মানুহবিলাকৰ নাম ৰিকুইজিশ্যনত দিব নোখোজে ইনিচিয়েল ওৱান অৰ টু ইয়াৰ্ছ মানুহৰ মূৰত এইটো থাকে যে মোক ই গাঁওবুঢ়াহঁতে ছাপৰ্ট কৰা নাছিলে চ' আমাৰ এডমিনিষ্ট্ৰেশ্যন শ্বুড নট বি হোষ্টেজ অফ গাঁওবুঢ়া এন অল মই যদি দৰঙৰ ডি চি হ'লোহেঁতেন মই জানোৱেই কুৰুৱাৰ মথাউৰিটো ভাঙিব মই তাতে আগৰ পৰাই উড হেভ লোডেড ৰাইজ যাতে কোনো ৰিপৰ্টৰ কথাই নাহে মই গৈ অহাৰ পিছতো আপোনালোকে কথাবোৰ নুবুজে একদম মানুহৰ ইমানভাৱে মই তাতকৈ এজন চিফ মিনিষ্টাৰে কি ক'ম যে দুই হাত খুলি দিয়ক ইয়াতকৈতো একো ক'ব নোৱাৰোঁ আৰু আপোনালোকে এইবোৰ নকৰে মানুহে ভাবে যে চৰকাৰে টকা দিয়া নাই দিল্লীয়ে টকা দিয়া নাই দিছপুৰে টকা দিয়া নাই অল দিজ ৰং মেছেজ ইউ পিপুল ক্ৰিয়েটেড ইন দ্য ফিল্ড একদম ডি চি দৰং এণ্ড হিজ টীম আপোনাৰ তাত ইৰিগেশ্যনৰ অফিচাৰ আছে এডুকেশ্যনৰ অফিচাৰ আছে ফ্লাড কণ্ট্ৰলৰ অফিচাৰ আছে আপোনাৰ তাত নাই বুলিও দেয়াৰ ইজ এ নট লেছ দেন ফাইভ টু ফ'ৰ হাণ্ড্ৰেড গ্ৰেড টু এণ্ড গ্ৰেড ওৱান অফিচাৰ্ছ আৰ দেয়াৰ চবকে পঞ্চায়ত পঞ্চায়ত ভগাই দিয়ক হোৱাই ইউ শ্বুড বি অনলি ডিপেণ্ডেণ্ট অন চাৰ্কুল অফিচাৰ বাই ৰিপৰ্টৰ নাম আৰু মই শুনিবই নালাগে নেক্সট আপ টু টুৱেণ্টি ফিফ্থ অৰ টুৱেণ্টি ছিক্স মানুহক দিয়ক তাৰপিছত কি হ'ব বোলে কোনোবাই দুই কেজি বেছিকৈ চাউল খালে ইমানে কমপ্লেইন চ' গভৰ্ণমেণ্ট উইল এবজৰ্ব ডেট যদি ফ্লাড কণ্ট্ৰলৰ ৰিলিফ মেটেৰিয়েলত নাহে উইল গিভ ইট ফ্ৰম এছ অ' পি ডি উইল এবজৰ্ব ডেট আমাৰতো প্ৰব্লেম হোৱা নাই দিয়া মানুহজনৰতো প্ৰব্লেম হোৱা নাই আপোনালোকৰ বিলোৱা মানুহজনৰ কিয় প্ৰব্লেম